শুকুরবার দেশের নির্বাচন আয়োগে সমষ্টি পুনর্নির্ধারণের যে চূড়ান্ত তালিকা আছে সেই চূড়ান্ত তালিকা প্রকাশ করলে আর চূড়ান্ত তালিকাত যদি আমি চাও তেনহলে খসড়া যখন প্রকাশ করেছিল দেশের নির্বাচন আয়োগে সেই খসড়ার খুব সাংঘাতিক পরিবর্তন একো নহল, বহু দাবি বহু প্রতিবাদ যদিও দেখা গেল, তার পরিবর্তে কিন্তু এই যে চূড়ান্ত তালিকা সেই চূড়ান্ত তালিকাত কেইটামান নাম সালসলনি ঘটিল। অবশ্যই নাম সালসলনির ক্ষেত্র জনিয়ার যেগুলি বিধায়ক রফিকুল ইসলাম, রফিকুল ইসলামের নিশ্চয়কৈ তাত কবলগিয়া আছিলে যে তেওঁৰ সমষ্টিটোৰ হয়তো নামটো সলনি কৰিব পাৰিলেহেঁতেন বা তেওঁৰ নামটো ৰাখিব পাৰিলেহেঁতেন পূৰ্বৰ যিটো জনিয়া আছিল। কাৰণ জনিয়া আৰু বাগবৰ এই দুটা সমষ্টিক মিলাই যিহেতু মন্দিয়া সমষ্টি কৰা হ'ল সেই মন্দিয়াই ৰখা হ'ল, কিন্তু আন পৰিৱৰ্তন ঘটিল সেইটো হয়তো পৰিৱৰ্তন হ'ব পাৰিলে। বৰাকত আমি দেখিছোঁ যে বৰাকত বহুকেইটা সমষ্টি উত্তৰ কৰিমগঞ্জক, দক্ষিণ কৰিমগঞ্জক দক্ষিণ কৰিমগঞ্জক, কাঠাৰকান্দি আলগাপুৰক আলগাপুৰ, কাটলিচেৰা তেনেধৰণে কৰা হৈছে। ইয়াতো নিশ্চয়কৈ পাৰিলেহেঁতেন, নিশ্চয় তেখেতসকলে পাৰিলেহেঁতেন। এতিয়া আমি লক্ষ্য কৰিছোঁ বকছয়গাঁও দুটা সমষ্টি মিলাই বকছয়গাঁও নাম দিছে, সৰ্বক ভৱানীপুৰ, নগাঁও বটদ্ৰৱা, আলগাপুৰ কাটলিচৰা, হাজো শুৱালকুচি, দৰং ওদালগুৰি, ঠিক এনেকুৱা দুটা দুটা নাম, চাবুৱা লাহোৱাল, এনেকুৱা মিলাই মিলাই তেখেতসকলে নাম দিছে। তো জনিয়া বাগবৰ এই দুটা নামেৰেও নামাকৰণ কৰি সমষ্টিটো কৰিব পাৰিলেহেঁতেন, কিন্তু কিহৰ কাৰণে বা মুখ্যমন্ত্ৰী কৰা নাই? মুখ্যমন্ত্ৰী সততে জনিয়া বাগবৰৰ কথা কৈ কৈ গিলাচে গিলাচে পানী খাই থাকে, সেইকাৰণে কৰা নাই নেকি নাজানো মই। কিন্তু জনিয়া একমাত্ৰ অসম সন্তান ফখৰুদ্দিন আলী আহমেদ তেখেতে অসমৰ পৰা গৈ ৰাষ্ট্ৰপতি হৈছিল, এইটো অসমীয়া জনতাৰ কাৰণে গৌৰৱৰ কথা যে আজিলৈকে স্বাধীনতাৰ পিছত আমাৰ দ্বিতীয়জন কোনো ব্যক্তি আমি পঠাব পৰা নাই, হ'ব পৰা নাই। তো ফখৰুদ্দিন আলী আহমেদ চাহাবে জনিয়াৰ পৰা দুবাৰকৈ প্ৰতিনিধিত্ব কৰি অসম মন্ত্ৰীসভাত মন্ত্ৰী আছিল তেখেতে। তো তেখেতৰ সমষ্টি ফখৰুদ্দিন আলী আহমেদ চাহাবৰ কৰ্মভূমি, সেই সমষ্টিৰ নামটো বিলুপ্ত কৰি এখেতসকলে কি তৃপ্তি পাইছে মই নাজানো। আৰু জনিয়াত আৰু দ্বিতীয়তে আপুনি যদি চাই জনিয়া সত্ৰ, জনিয়া গাঁৱতে অৱস্থিত জনিয়া সত্ৰ, আৰু জনিয়া সত্ৰ আজিৰ নহয়, সেই 400-500 বছৰ পুৰণি জনিয়া সত্ৰ, 400 বছৰ পুৰণি যি অনুষ্ঠান জানো আছে, শংকৰদেৱ মাধৱদেৱৰ শিষ্য বুঢ়া এটা স্থাপন কৰা জনিয়া সত্ৰ, আৰু গুৰুজনাৰ পদধূলি পৰা সেই জনিয়া গাঁও জনিয়া সত্ৰ, সেই সমষ্টিটো তেখেতসকলৰ লগত সম্পৰ্ক থকা এই নাম, সেই নামটো তেখেতসকলে বিলুপ্ত কৰিলে। জনিয়াবাসী, জনিয়াৰ বিভিন্ন দল সংগঠন, ইয়াৰ ফালৰ পৰা, আমাৰ ফালৰ পৰা, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া যেতিয়া শুনানিৰ কাৰণে আহিছিল কলাক্ষেত্ৰত, তেখেতসকলক এই কথাটোৱেই উত্থাপন কৰা হৈছিল যে আপোনালোকে ৰাষ্ট্ৰপতি বা জনিয়া সত্ৰ, এই দুটা হিষ্টৰিকেল নাম, জনিয়াৰ নামটো এটা হিষ্টৰিকেল মানে সমষ্টি, গতিকে এই নামটো বাহাল ৰাখিব লাগে। আৰু বাহাল ৰাখি বাগবৰ আৰু জনিয়া যিহেতু একেলগে হৈছে, জনিয়া বাগবৰ একেলগে কৰিব পাৰিলেহেঁতেন, সেই নকৰি তেখেতসকলে সেই আগৰ নামটোৱে বাহাল ৰাখিছে। ইয়াৰ কাৰণে জনিয়াৰ জনগণে দুখ পাইছে, মোক জনাইছে তেখেতসকলে। এইখিনিয়ে কথা। বাকী থাকিল ডেলিমিটেশ্যনৰ যিটো প্ৰক্ৰিয়া, আমিতো আৰম্ভণিৰ পৰাই প্ৰক্ৰিয়াটোৱে বিৰোধ কৰি আহিছিলোঁ, এই নামটোৱে নহয়, প্ৰক্ৰিয়া। এইকাৰণে যে এতিয়া 126টা সমষ্টি, 126টাই থাকিল, আমাৰ 14টা লোকসভা 14টাই আছে, এটাও পৰা নাই। কিন্তু তেখেতে কি কৰিছে, বৰাক বেলি 15খন আসন আছিল, দুটা কাটি 13খন কৰিছে। এতিয়া বৰাকৰ মানুহ ৰিপ্ৰাইভ হ'ব, 15খন আসনৰ কাৰণে যিমান ডেভেলপমেণ্টৰ পইচা গৈছিলে এতিয়া 13খনৰ কাৰণে যাব, দুটা আসনৰ পইচা তাতে কমিব। আপাৰ আসামতো ছিট কমাইছে, তাতে যিমান পইচা বা ডেভেলপমেণ্টৰ কাম হৈছিল এখন দুখন আসন যি কমিছে, তাৰ কাৰণে সেই অঞ্চলৰ মানুহে ৰিপ্ৰাইভ হ'ব। বৰপেটা জিলা বা লয়াৰ অসম, ধুবুৰী কওক আপুনি, নগাঁও, মধ্য অসমত কওক, এখন এখন দুখন কৰি বৰপেটাত দুখন আসন কমাইছে। গতিকে এই অঞ্চল, এনেই বৰপেটা বহুত পিছপৰা এটা ডিষ্ট্ৰিক্ট, তাতে আকৌ দুখন আসন কমাই তাতে যি ডেভেলপমেণ্টৰ ভাগ গৈছিল, পইচা গৈছিল, সেই পইচা কমিব। বৰপেটাৰ জনতা, ধুবুৰী, নগাঁও, বৰাকবেলি, আপাৰ আসাম, এই সকল জনতাই কি হ'ব, ডিপ্ৰাইভ হ'ব। ডিপ্ৰাইভৰ কথাটো কৈ আছে অসম গণ পৰিষদৰ ক্ষেত্ৰত। অসম গণ পৰিষদে এসময়ত চৰকাৰ কৰিছে, পৰৱৰ্তী সময়ত অসম গণ পৰিষদেই বিজেপিক লৈ অহা নিচিনা হৈছে, আৰু সেই বিজেপিয়ে এতিয়া কিন্তু অসম গণ পৰিষদৰ ছিট যদি আপুনি চায় তেনেহলে আমগুৰি কমিছে, ছয়গাঁও, এতিয়া বকু ছয়গাঁও কৰিছে, যদিও এছ টিৰ বাবে সংৰক্ষিত, গতিকে বহু সমষ্টি হয়তো তেওঁলোকৰ পৰা গুচি গৈছে। যিটো লাহোৱাল সমষ্টি, যদিও চাবুৱাৰ লগত লগ লগাইছে, লাহোৱালো কিন্তু অৰিজিনেলি বিজেপি এটা অসম গণ পৰিষদৰ সমষ্টি। এইটো আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এছাম মানুহক সন্তুষ্ট কৰাৰ কাৰণে কিবা কিবি কৈছে, কিন্তু সেইসকলেও ভ্ৰমত থাকিব নালাগে, কাকো তেখেতে সন্তুষ্ট কৰা নাই। তেখেতে অকল নিজৰ আৰ এছ এছ, বিজেপি, তেখেতসকলৰ নিজৰ অলপ লাভৰ কাৰণে এইবিলাক কাৰচাজি কৰিছে, আদাৰৱাইজ অসমীয়া জনতাৰ লছ হৈছে। যিটো আমগুৰি সমষ্টি আজি নাই, যিটো আপুনি বকছয়গাঁৱৰ কথা কৈছে, আজি এছ টি হৈ গ'ল, এছ টিৰ প্ৰতি এলাৰ্জি আমাৰ নাই, এছ টি হ'ব লাগে, এছ টি তেখেতসকলৰ অধিকাৰ পাব লাগে, পাব লাগে। কিন্তু আজি যিটো আপুনি এ জি বিৰ লিডাৰসকলৰ কথা কৈছে, কমলা কলিতাৰ কথাই কওক বা প্ৰদীপ হাজৰিকাৰ কথাই কওক, এখেতসকলৰ আজি সমষ্টি নাই। গতিকে বিজেপি কাকো এৰি দিয়া নাই, অকল তেখেতসকলে এইটো সন্তুষ্ট থাকিব নালাগে যে বৰপেটাক ধৰিছে, ধুবুৰীক ধৰিছে, আমি সন্তুষ্ট, সেই নহয়। আজি কিন্তু আপাৰ আসামকো ধৰিছে, আজি সব জাগাতে ধৰিছে তেখেতসকলে, বৰাকবেলিকো ধৰিছে, সব জাগাত তেখেতসকলে এই কামটো কৰিছে। আৰু এই এক্সাৰচাইজটোৰ কোনো প্ৰয়োজনে নাছিল, যিহেতু 26ৰ পিছত আমাৰ আসন বাঢ়িব।
অসম ছাত্র সন্থা UPPL এই দল সমূহ যদি পূর্বতে চা যায় তেনহলে খসড়া প্রকাশের সময় কিন্তু যেটা স্ট্যান্ড আছে সেই স্ট্যান্ডটা কিন্তু হঠাৎ এটা তালিকা প্রকাশের পিছন সলনি হয়েছে কেছে যে আমি বিরোধ করি সলনি হয়েছে যদি ভাল কথা আগর আমি তো আগর বিরোধ করে আইসিল আমি জানো টুপি পিন্ধাই আছিল মুখ্যমন্ত্রী যে মই এটা এটা জনগোষ্ঠীকে টার্গেট করেছো মুখ্যমন্ত্রী এইটাই কথা আছিল এতিয়া সবে অল্প স্টাডি করে চাইছে অকল এটা জনগোষ্ঠী নহয় এতিয়া সকল জনগোষ্ঠীক তেখেতে চুনা লগাইছে মুখ্যমন্ত্রী ডাঙরিয়া সকল জনগোষ্ঠীক চুনা লগাই তেখেতে নিজের মতলব হাসি সিদ্ধ করার কারণে তেখেতে কাম করেছে এই কথাটা এটা ধরা পড়ার কারণে হয়তো আসু বা অন্যান্য দল সংগঠন এটা বিরোধ করে আছে এটা মন দিয়াত আপনি আর ইফালে বাগবরের বিধায়ক শ্রীমান আলী দুইগাকে হয়তো দাবি করব গতি কার জোর বেশি হবো তার দাবির কথা এতিয়াও অহা নাই আর জোরের কথাও অহা নাই আমি মই বিশেষভাবে তেনেকে পলিটিক্স নকৰোঁ এতে দশজন মানুহ দাবীদার হব পাৰে সকলোৰে এতিয়া কথা হল যে যেটো মন্দিয়া সমষ্টি হল মন্দিয়া সমষ্টিত শ্রীমানাল ডাঙরিয়ার ঘর মোরও ঘর আৰু বহুতৰ ঘর আছে গতিকে এইটো সময়ৰ কথা পিছৰ কথা কিন্তু এতিয়া কথা হল যে জনিয়া আৰু বাগবৰ জনিয়া মই ইতিমধ্যে কৈছো এটা হিষ্টৰিকেল সমষ্টি বাগবৰত বৰপাটার একমাত্র পাহাড় বাগবৰত অবস্থিত বাগবৰ বৈতাপুতা সত্র আছে বাগবৰত গতিকে মান আহোমৰ লড়াই যেটো আপোনাৰ ফলরা সতলাত হৈছিল বাগবৰত অবস্থিত গতিকে বাগবৰ এটা হিষ্টৰিকেল সমষ্টি জনিয়া এটা হিষ্টৰিকেল সমষ্টি এই দুটা সমষ্টির নাম বিলুপ্ত কৰি মানে চিরদিনৰ কাৰণে যাতে মানুহে জনিয়া আৰু বাগবৰক পাহৰি যায় তেনেকুৱা এটা কাম তেখেতে কৰিলে এই কথাটোৰ কাৰণে জনিয়া বাগবৰৰ জনগণ কিন্তু সন্তুষ্ট নহয় দুটা সমষ্টিৰে মানুহে বিচাৰিছিল যে আমাৰ এই নামবিলাক জিয়াই থাকিব লাগে জনিয়াও বেলেগকে থাকিব লাগে বাগবৰো বেলেগকে থাকিব লাগে এতিয়া বেলেগ বেলেগ যেহেতু সমষ্টি নিদিলে এটলিষ্ট দুটা নাম জোৰা লগাই বেলেগ জাগাত যেনেকে কৰিছে এটাও কৰিব পাৰিলেহেঁতেন ধন্যবাদ জানাইছো এয়া আসলে রফিকুল ইসলাম আর হাফিজ রফিকুল ইসলামে এনে ধরনের জনিয়া সমষ্টি আর বাগবর সমষ্টি মিলাই যেহেতু মন্দিয়া করা হয়েছে আর কৈছে যে জনিয়ার ঐতিহাসিক ভিত্তি আসলে ফখরুদ্দিন আলী আহমেদর কথা কৈছে আর জনিয়া সত্রর কথা উল্লেখ করেছে আর কৈছে যে এই দাবিখিনি যিখিনি আসলে ন্যায্য দাবি আসলে যুক্তিসঙ্গত দাবি আসলে আর তার ভিত্তিত হয়তো এই সমষ্টি দুটার নাম জনিয়া বাগবর করে একলগ করে রাখব পরা গোল এটা